সুবিধা তো সেই এতিয়া গড়পালা অকমান বিকি থোৱা হ'ল পূজাৰ দিনত সৰু ল'ৰা ছোৱালী হোৱা একদম বেলুন বিলাক পাগল নহয় বৰ বেলুন আৰু অলপ বিকি থোৱা হ'লগে যাওঁ নাই পইচা পাতি নথকাটিলে পলাই আহিলে আমাৰ জেলপি আয়ো ঈশ্বৰ পূজাৰ দিনত লাল পইচা এটা নাইও গিয়েক হাতত আমাৰ সেই কি বুলি কয় জেলপি গিয়েকৰ কথা কৈছোঁ লাষ্টৰ মই সাপকেইডাল ভৰাই থ'লোঁ গা তাৰপিছত বোলো সাপ নচলে কাম নহ'ব এতিয়া পূজাৰ দিনত বোলো বেলুন বাও সেইবোৰ বোলো বিকিলেহে হ'ব কাম কৰা সেইবুলিয়ে ওলাইছো আৰু এই জেলপি জেলপি মই যাওঁ দেউতা তই যাওঁ নেকি বল বিকিবলৈ মোক আজি পইচা কেইটকামান দিবি হ'ল পূজা চাবলৈ যে এক টকাও নাই মোৰ হাতত আৰু পলাই আহিবি ডাল দৰিদ্ৰটোলৈ এক পইচা নথকাটোলৈ আৰু পলাই আহিবি এজনী অনাটোলৈ হে তোক পইচা দিব আহি পূজা চাবলৈ এতিয়া মই নথকা হ'লে তোৰ হাতত এটকাও নাথাকে এটকাও নাথাকে হ'ব বাৰু ৰহ বিকি থৈ আহোঁগৈ যদি পাৰে পইচা পাৰ দিম বাৰু আমাৰ এজনী পিতেকলৈ আনিছে লোকে একদম কাপোৰ কানি খুওৱা বোলাটোলৈ মোলৈ একো নাই অনা পদুমিলৈও একো নাই অনা বাৰু পইচা নাই পেলাই পিতেকলৈহে আনিছে আকৌ মোলৈহে নাই অনা আনিব এদিন পিতেকলৈ বৰ পিতেক আৰু এটাই পিতেক সম্পত্তি খোৱা তালৈ নানি কিটোলৈ আনিব আহিবি আৰু দৰিদ্ৰ বোলে পইচা নাইকিয়া বোলে খুব আহিবি আহি পেলাই নি এতিয়া বকে থাক বেছিকৈ পইচা পালে দিম বাৰু নিজৰে মোৰ হাত খৰচ নাই পূজাত জেলপি এটা কিনি খাবলৈ পইচা নাই সেইকাৰণে এইবোৰ বিজনেছত ধৰিছোঁ হ'ব দে দেউতা তই যা নহ'লে দেৰি হ'লে মানে আকৌ বিকিয়ে নহ'ব নহয় এই হ'ব তেনে মই যাওঁ বিকি বাৰ্তা ভালকৈ হ'লেই হয় আৰু দেউতা যে গোটেই বলসোপা বিকি হ'লেই হয় আৰু মই একদম পাঁচশমান লৈ ল'ম আৰু দেউতা পৰা
বজ্জাবে এটো দা নিকি নজর দেখি নিপা রভা খুটা হেলেকা বলি ককসুন কি হান বজ্জারালে যা ইয়াপা ককসুন তেতিয়া হে বেলুন এটা কিনি মক রভা খুটা হেলেকা আপোনা চকু কিটা তেলেকা আয়ুষ্য আজিকালি লা ছালি ভাই দেখুন চৈ চৈ বিকি দিব মানুহ আজিলা সময় দিওঁ আৰু ব্যৱসায়টো নহ'লে মোৰ আৰু মাথাহে গৰম হ'ব এতিয়া বেলেগ বিচনা চাফা ধৰিব লাগিব মানুহসকল মোক চিনি পাইছেন নাই জালপি দেউতা কাকো সাপ নচাৰ ফুৱাটো যে বল বেলুন কেইটামান ফুলাই ফুলাই কষ্ট কৰি কৰি মুখ দেখুৱাই দেখুৱাই আনিছিলোঁ বিকিম বুলি এটাও বিকি নহ'ল হেও ঘৰলৈকে ঘূৰি যাওঁগৈ বুলি ভাবিছা যদিহে আজি খানদাৰী চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইবটো কৰি দিব আজিলৈ আহিছোঁ দিয়ক চেনেলটো ছাবস্ক্রাইব কৰি ঘণ্টা বাটনটো দবাই থ'ব তেতিয়াহে আগন্তুক খণ্ডবিলাক চাবলৈ পাব পূজাৰ খণ্ডবিলাক চাবলৈ হ'লে ছাবস্ক্রাইব কৰি লওক আৰু যিমান পাৰে সিমান এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।